নমস্কাৰ এই মুহূৰ্তলৈ আহিছো আৰু অতি গুৰুত্বপূৰ্ণ খবৰ এতিয়া হিন্দুসকলৰ সুৰক্ষাৰ দাবীত আমেৰিকা ইউৰোপ পালেগৈ আজি আচলতে সেই আমেৰিকা আৰু ইউৰোপ পালেগৈ এতিয়া প্ৰতিবাদ আমি আপোনালোকক জনাই যোৱাৰ চেষ্টা কৰিছো যে ঢাকাত যিহেতু হিন্দুসকলে এতিয়া নিজৰ নিজৰ সুৰক্ষাৰ দাবীত প্ৰতিবাদ কৰি আছে ঢাকাৰ পৰা সেই প্ৰতিবাদ পালেগৈ আমেৰিকা আৰু ইউৰোপ আমি আপোনালোকক প্ৰথমে সেই দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো এই ধৰণৰ পৰিৱেশে বিৰাজ কৰিছে উল্লেখ কৰিব লাগিব যে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়টো কিন্তু এতিয়া এইদৰে বিদ্ৰোহৰ উপকণি দেখিবলৈ পোৱা গৈছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো যাৰ সমান্তৰালকৈ ঢাকাৰ ৰাজপথলৈ ওলাই আহিছে হাজাৰ হাজাৰ হিন্দু এতিয়া এইদৰে নিজৰ সুৰক্ষাৰ দাবীত ওলাই অহা দেখিবলৈ পোৱা গৈছে হিন্দু সুৰক্ষা দিয়াৰ দাবীত এতিয়া ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰিছে আমেৰিকা ইউৰোপতো এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে হিন্দু সুৰক্ষা দিয়াৰ দাবীত 20,000 হিন্দুৱে প্ৰতিবাদ কৰিছে ঢাকাৰ ৰাজপথত কালিৰ দিনটোত 20,000 হিন্দুৱে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো আৰু এই ধৰণৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে এইসমূহ হৈছে দৃশ্য কালিৰ দৃশ্য কালিৰ দিনটোত এইদৰে 20,000 হিন্দুৱে প্ৰতিবাদ সাব্যস্ত কৰিছে ঢাকাৰ ৰাজপথত এতিয়া ঢাকাৰ ৰাজপথ এতিয়া এইদৰেই উত্তাল কৰি তুলিছে বাংলাদেশৰ হিন্দুসকলে উল্লেখ কৰিব লাগিব যদিও বাংলাদেশত অন্তৱৰ্তীকালীন চৰকাৰ গঠন হ'ল অন্তৱৰ্তীকালীন চৰকাৰ গঠন হোৱাৰ পিছতো কিন্তু বাংলাদেশৰ কিছু কিছু ঠাইত এতিয়াও সংখ্যালঘু নিৰ্যাতন অব্যাহত আছে আৰু তাৰ বাবে এইসকল হিন্দুৱে এতিয়া ৰাজপথলৈ ওলাই আহিছে ৰাজপথলৈ ওলাই আহি তেওঁলোকে অৰ্থাৎ হিন্দু সুৰক্ষাৰ দাবীত হিন্দু নিৰাপত্তাৰ দাবীত এতিয়া এইদৰেই প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে ঢাকাৰ ৰাজপথলৈ ওলাই আহিছে হাজাৰ হাজাৰ হিন্দু সুৰক্ষা দিয়াৰ দাবীত ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰা হৈছে সুৰক্ষা বিচাৰি ঢাকাৰ ৰাজপথত 20,000 হিন্দুৱে এতিয়া প্ৰতিবাদ কৰিছে হিন্দু সুৰক্ষাক ৰাজপথ কঁপাইছে প্ৰতিবাদকাৰীয়ে এতিয়া ৰাজপথ কঁপা দেখিবলৈ পোৱা গৈছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ উল্লেখ কৰিব লাগিব বাংলাদেশৰ ৰাজধানী ঢাকাত ওলাই আহিছে হাজাৰ হাজাৰ হিন্দু সুৰক্ষাৰ দাবী কৰি নতুন চৰকাৰক আহ্বান জনাইছে হিন্দু সমাজে এতিয়া সুৰক্ষাৰ দাবী কৰি নতুন চৰকাৰক আহ্বান জনাইছে আৰু এই প্ৰতিবাদৰ পিছতেই কিন্তু হল ঠেকত পৰিছে মহম্মদ ইউনুছৰ নেতৃত্বত অন্তৱৰ্তীকালীন চৰকাৰ সংখ্যালঘুৰ ওপৰত চলা ঘটনাৰ অন্ত পৰিলে পদত্যাগ কৰাৰ হুংকাৰ ইউনুছৰ আমি ডাঙৰ খবৰ জনাই যোৱাৰ চেষ্টা কৰিছোঁ উল্লেখ কৰিব লাগিব এইসমূহ দৃশ্য হৈছে কালিৰ দিনটোত এইদৰে ৰাজপথ উত্তাল কৰি তুলিছে হিন্দুসকলে 20,000 হিন্দু এতিয়া ওলাই আহিছে নিৰাপত্তাৰ স্বাৰ্থত আৰু আনফালে যদি আমি চাবলৈ যাওঁ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটতো কিন্তু এতিয়া যি এই বাংলাদেশৰ ঢাকাৰ যি বিদ্ৰোহ সেই বিদ্ৰোহৰ কিন্তু উপমুখনি হৈছে বুলি ক'ব লাগিব কিয়নো আমেৰিকা ইউৰোপতো এতিয়া হিন্দুসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে যে ঢাকাৰ যিসকল হিন্দু সেই হিন্দুসকলক সুৰক্ষা দিব লাগে আৰু সেই হিন্দুসকলক স্বাৰ্থৰ দাবীত এতিয়া এইদৰে হোৱাইট হাউচৰ সন্মুখত প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ এইদৰে এতিয়া হোৱাইট হাউচৰ সন্মুখত প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো আৰু আনফালে যদি আমি চাবলৈ যাওঁ আনফালে ঢাকাৰ ৰাজপথলৈ ওলাই আহিছে হাজাৰ হাজাৰ হিন্দু আৰু ইফালে হোৱাইট হাউচৰ সন্মুখতো কিন্তু হিন্দু সুৰক্ষাৰ স্বাৰ্থত এতিয়া এইদৰে ওলাই আহিছে হাজাৰ হাজাৰ হিন্দু ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো বাংলাদেশৰ ৰাজধানী ঢাকাত এতিয়া ওলাই আহিছে হাজাৰ হাজাৰ হিন্দু সুৰক্ষা দাবী কৰি নতুন চৰকাৰক আহ্বান জনাইছে হিন্দু সমাজে আৰু প্ৰতিবাদৰ পিছতে হল ঠেকত কৰিছে মহম্মদ ইউনুছৰ নেতৃত্বত অন্তৱৰ্তীকালীন চৰকাৰ যিহেতু কেইদিনমান আগত বাংলাদেশত অন্তৱৰ্তীকালীন চৰকাৰ গঠন হ'ল আৰু চৰকাৰ গঠন হোৱাৰ পিছতো কিন্তু এতিয়াও যি বিদ্ৰোহৰ জুই কিন্তু এতিয়াও বাংলাদেশত জ্বলি আছে বুলি ক'ব লাগিব তাৰ পিছতেই কিন্তু হল ঠেকত পৰিছে মহম্মদ ইউনুছৰ নেতৃত্বত অন্তৱৰ্তীকালীন চৰকাৰ সংখ্যালঘুৰ ওপৰত চলা ঘটনাৰ অন্ত পৰিলে পদত্যাগ কৰাৰ হুংকাৰ দিছে ইউনুছে ঢাকাৰ ৰাজপথলৈ এতিয়া এইদৰে ওলাই আহিছে হাজাৰ হাজাৰ হিন্দু আমি দৃশ্যাংশ দেখুৱাই দিয়া চেষ্টা কৰিছোঁ নতুন চৰকাৰ গঠন হোৱাৰ পিছতো কিন্তু সুৰক্ষিত হোৱা নাই হিন্দু সমাজ অন্তৱৰ্তীকালীন চৰকাৰ হিন্দু সুৰক্ষাৰ সুনিশ্চিত কৰাৰ দাবী তুলি এইদৰে 20,000 হিন্দু কালিৰ দিনটোত ওলাই আহিছে আৰু কালিৰ দিনটোত ওলাই আহি এইদৰে ৰাজপথ উত্তাল কৰি তুলিছে ভাৰত চৰকাৰে নজৰ ৰাখিছে হিন্দু বাংলাদেশীৰ ওপৰত ঢাকাৰ ৰাজপথলৈ ওলাই আহিছে হাজাৰ হাজাৰ হিন্দু সুৰক্ষা দিয়াৰ দাবীত ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰা হৈছে কেৱল ঢাকাতেই নহয় আমি যদি অসমৰ ফালে চাবলৈ যাওঁ তেনেহ'লে ৰাজ্যত বিভিন্ন প্ৰান্তত ইয়াক লৈ কিন্তু প্ৰতিবাদ সাব্যস্ত হৈছে আৰু আনফালে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটতো কিন্তু প্ৰতিবাদ সাব্যস্ত হোৱা দেখিবলৈ পোৱা গৈছে আমেৰিকা ইউৰোপত এতিয়া হিন্দুসকলৰ সুৰক্ষাৰ দাবীত প্ৰতিবাদ কৰিছে সকলো লোক ওলাই আহিছে ৰাজপথলৈ ওলাই আহিছে সকলো আমেৰিকা ইউৰোপত ওলাই আহিছে আৰু ওলাই আহি ঢাকাৰ যিসকল হিন্দু বাংলাদেশী সেই হিন্দু বাংলাদেশীসকলৰ সুৰক্ষাৰ স্বাৰ্থত হিন্দু বাংলাদেশীসকলৰ নিৰাপত্তাৰ স্বাৰ্থত এতিয়া সেইসকল ওলাই আহিছে আৰু ওলাই আহি এতিয়া এইদৰে
বৰ্তমান সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। কাৰণ চৰকাৰেও নজৰ ৰাখিছে বাংলাদেশী হিন্দুৰ ওপৰত অন্তৱৰ্তীকালীন চৰকাৰ আৰু হিন্দু সুৰক্ষা সুনিশ্চিত কৰাৰ দাবী তুলিছে। এতিয়া এই বাংলাদেশী হিন্দু চৰকাৰ গঠন হোৱাৰ পিছতো কিন্তু এতিয়াও সুৰক্ষিত হোৱা নাই। হিন্দু সমাজ অন্তৱৰ্তীকালীন চৰকাৰ গঠন হোৱাৰ পিছতো বাংলাদেশৰ কিছু কিছু ঠাইত এতিয়াও সংখ্যালঘু নিৰ্যাতন অব্যাহত আছে। উল্লেখ কৰিব লাগিব বাংলাদেশৰ 52টা প্ৰান্ততেই হিন্দুসকলৰ ওপৰত অত্যাচাৰ চলিছে। যদিও অন্তৱৰ্তীকালীন চৰকাৰ গঠন হোৱাৰ পিছতো কিছু কিছু প্ৰান্তত এতিয়াও অব্যাহত আছে সংখ্যালঘু নিৰ্যাতন। আমি আপোনালোকক বিশেষভাৱে দেখুৱাৰ চেষ্টা কৰিছোঁ আৰু সেইবাবে ঢাকাৰ ৰাস্তাবোৰ এতিয়া হাজাৰ হাজাৰ হিন্দু দেখা দেখিবলৈ পোৱা গৈছে। সুৰক্ষাৰ দাবী কৰি নতুন চৰকাৰক আহ্বান জনাইছে হিন্দু সমাজে। প্ৰতিবাদৰ পিছতে হল ঠেকত পৰিছে মহম্মদ ইউনুছৰ নেতৃত্বত অন্তৱৰ্তীকালীন চৰকাৰ। তাৰ সমান্তৰালকৈ সংখ্যালঘুৰ ওপৰত চলা ঘটনাৰ অন্ত পৰিলে পদত্যাগ কৰাৰ হুংকাৰ দিছে ইউনুছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017330।